মোৰ অতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ক্লাছ টেনৰ 2.3 একৰ 3 নম্বৰটো মই কৰি দিবলৈ লৈছোঁ। ইয়াতে পি এক্স আছে, এক্স টু দি পাৱাৰ 4 মাইনাছ 5x প্লাছ 6, আৰু জি এক্স আছে 2 মাইনাছ এক্স স্কুৱেৰ। কুৱেশ্যনটো হৈছে এই জি এক্সটোৱে মানে পি এক্সক হৰণ কৰিব লাগে, আৰু হৰণ কৰিলে ভাগফল কি ওলাব উলিয়াব দিছে আৰু ভাগশেষ কি হ'ব উলিয়াব দিছে। কুৱেশ্যনটো হৈছে এইটো 2.3, হৰণ কৰা আৰু প্ৰতিটোৰে ক্ষেত্ৰত ভাগফল আৰু ভাগশেষ নিৰ্ণয় কৰা। গতিকে মই এতিয়া কৰিম, আমি পাতি লওঁ। আমি যেনেকৈ এতিয়া হৰণ কৰোঁ, আমি দুই এইটো জি এক্স বুলি কয় আৰু ভিতৰত যি থাকে এইটো পি এক্স বুলি কয়। যেনিবা আমি এতিয়া 5 হয়, কেইবাৰ যাব 2 × 4 আৰু 1 বলিলে এইটোক পি জি এক্স বুলি কয়, এইটো পি এক্স আৰু এইটো ভাগফল, এইটো ভাগশেষ। তেনেদৰে এইটো সংখ্যাত দিয়া আছে ইয়াতে। এতিয়া আমি 2 − x² আছে, ইয়াৰ সমান -x² আৰু এইটো আগত পাতিছোঁ প্লাছ 2, দুইটো পিছলৈ পঠিয়াইও আমি কৰিব পাৰোঁ। তেনেকৈ কৰিম, এনেকৈ কৰি আছোঁ আৰু ভিতৰত এইটো ভৰাই দিম এক্স টু দি ফ'ৰ 4 মাইনাছ 5x প্লাছ 6। ইয়াত মানে 2ৰ জেগাত আছে এইটো আৰু 5ৰ জেগাত আছে এইটো, এক্স টু দি ফ'ৰ 4 মাইনাছ 5x প্লাছ 6, আৰু এইটো ওপৰত কি হ'ব উলিয়াম আৰু আমি তলত কি হ'ব উলিয়াম। এতিয়া আমি ভাবিব লাগিব, ইয়াত প্ৰথমতে ভাবিব লাগিব এক্স স্কুৱেৰ আছে আৰু মাইনাছ আছে, আৰু ইয়াত আছে এক্স টু দি পাৱাৰ 4। গতিকে এক্স স্কুৱেৰৰ লগত আৰু কিমান দিলে, কি দিলে এক্স টু দি পাৱাৰ 4 হৈ যাব। এক্স আমি 2টা দিব লাগিব, এক্স স্কুৱেৰ দিব লাগিব, এক্স স্কুৱেৰ আৰু এক্স স্কুৱেৰ পূৰণ কৰিলে আমি এক্স টু দি পাৱাৰ 4 হৈ যায়। আৰু ইয়াত এটা মাইনাছ আছিলে, গতিকে ইয়াততো আমাৰ মাইনাছ নাই, গতিকে ইয়াত আমি এটা মাইনাছ দিব লাগিব। তেতিয়া মাইনাছে মাইনাছে এইটো প্লাছ হৈ যাব, আৰু ইয়াত এক্স টু দি পাৱাৰ 4 থাকিলে ইয়াতো এক্স টু দি পাৱাৰ 4ই হ'ব লাগিব। তাৰপিছত আমি এইটো যি পালোঁ এইটো আৰু এই সংখ্যাটো 2 আৰু এক্স স্কুৱেৰ আমি এতিয়া পূৰণ কৰিম, আৰু সংখ্যাকেইটা পূৰণ হ'ব, মাইনাছে প্লাছে হ'ব, মাইনাছ আৰু 2 এক্স স্কুৱেৰ পূৰণ কৰিলে 2x² হৈ যায়। এতিয়া আমি এক্স টু দি পাৱাৰ 4 আছে আৰু এক্স টু দি পাৱাৰ 4 আমি এইটো বনাবই লাগিব বুলি কৈছিলোঁ। এতিয়া এইটো ওপৰৰ লাইন বুলি কয় আৰু এইটো তলৰ লাইন বুলি কয়। এই তলৰ লাইনটোত এক্স টু দি পাৱাৰ 4ৰ আগত কি চিন আছে, প্লাছ চিন আছে, গতিকে এইটো মাইনাছ বুলি ভাবিম, অকল ভাবিব লাগে। আৰু ইয়াত কি আছে, মাইনাছ চিন আছে, আমি প্লাছ চিন ভাবিবহে লাগে, ভাবি পিনে আমি এইটো মিলাখিনি যোগ বিগ কৰি দিম। কি হ'ব তেতিয়া, এইটোতো 0 হৈ যাব, এক্স টু দি পাৱাৰ 4ৰ পৰা এক্স টু দি পাৱাৰ 4 মাইনাছ কৰিলে এইটো 0ই হৈ যাব। এইটো এতিয়া এক্স স্কুৱেৰ 2x² লগা ওপৰত নাই, গতিকে এইটো তললৈ নামি আহিব, কি হৈ যাব, এইটো প্লাছ হ'ব, আৰু ওপৰত যি যি আছিলে সেইখিনি নমাই দিম। এতিয়া 5x প্লাছ 6 হ'ব। এতিয়া ইয়াত কি চিন আছে, প্লাছ চিন আছে। এতিয়া এই এক্স টু স্কুৱেৰ এইটোৰ লগত কি পূৰণ কৰিলে হ'ব, 2x² হ'ব। আমি কি দিলে অকল এইটো চাব লাগে আৰু এই প্ৰথমৰটো চাব লাগে। এতিয়া এক্স স্কুৱেৰ আছে, ইয়াত এক্স স্কুৱেৰ আছেই, গতিকে মিলি আছে কি, অকল ইয়াত কি এটা বেছি আছে, 2 এটা বেছি আছে, গতিকে আমি ইয়াত এটা 2 দিব লাগিব। আৰু ইয়াতে প্লাছ চিন আছে, গতিকে এইটো তলত যিটো আমি পাতিম সেইটো প্লাছ হ'ব লাগিব, গতিকে ইয়াত মাইনাছ দিলেহে মাইনাছে মাইনাছে এইটো প্লাছ হ'ব, গতিকে সেইকাৰণে এইটো মাইনাছ 2 হৈ গ'ল আৰু মাইনাছ 2x মাইনাছে মাইনাছে প্লাছ হ'ব, 2x² হ'ব। আৰু 2 এই সংখ্যাটোৱে ইয়াকো এবাৰ পূৰণ কৰি এইটো পালোঁ, আৰু এই 2টোৱে আকৌ ইয়াটোকো পূৰণ কৰিব লাগিব, মাইনাছে প্লাছে হ'ব, মাইনাছ 2 × 4। তেনেকৈ
এইটো কি ভাবিব লাগে বুলি কৈছিলোঁ, মাইনাছ ভাবিব লাগে। ইয়াততো ফাইভ এক্স এক্স থকা অকল নাইয়ে, গতিকে এইটো আমি ব্লেংক ৰাখিলোঁ। এইটো হৈছে অকল সংখ্যা থকাৰ তলত সংখ্যা থকাটো মিলাই পিনে পাতি দিলোঁ, গতিকে ইয়াত ওপৰৰ পৰা নামি আহিব ফাইভ এক্স। আৰু ইয়াত ভাবিবলৈ কৈছিলোঁ প্লাছ ভাবিব লাগে বুলি কৈছিলোঁ, মাইনাছ থাকিলে প্লাছ ভাবিব লাগে, প্লাছ থাকিলে মাইনাছ ভাবিব লাগে। গতিকে এতিয়া আমি ভাবি লৈছোঁ ছিক্স প্লাছ ছিক্স আছে, ছয়টাৰ পৰা মাইনাছ ফ'ৰ কৰিলে কিমান থাকে, চিনটো প্লাছ হ'ব যিহেতু ছয়টো ডাঙৰ, ছয়ৰ চাৰি গ'ল কিমান, অ'টো প্লাছ ভাবিব লাগে কৈছিলোঁ, প্লাছ হ'ব, সেইকাৰণে ছয় চাৰি কিমান হ'ব, দহ হ'ব। সেইটোৱে এতিয়া আকৌ চাব লাগে, এইটো আমি এইটোক মানে হৰণ কৰিব মানে ভাবিব লাগিব। ইয়াত আছে এক্স স্কুৱেৰ আৰু ইয়াত আছে মাত্ৰ এক্স আছে, গতিকে এইটো এটা এইটো সৰুটোক হৰণ কৰিব নোৱাৰি, গতিকে এই গোটেইটো এইটো ভাগ হ'ব, মানে লগত জি ওলালে মাইনাছ ফাইভ এক্স প্লাছ টেন এইটো ভাগ শেষ হ'ব আৰু ভাগফল হ'ব এক্স মাইনাছ এক্স স্কুৱেৰ মাইনাছ টু। এতেকে আমি এইটো হৰণ কৰিলোঁ, হৰণ কৰিবলৈ দিছিলে হৰণ কৰিলোঁ, এতিয়া এতেকে ভাগফল হ'ব, ভাগফল হ'ব মাইনাছ এক্স স্কুৱেৰ মাইনাছ টু এই ওপৰটো আৰু ভাগ শেষ হ'ব যি পালোঁ মাইনাছ ফাইভ এক্স প্লাছ টেন।